অসম চৰকাৰৰ পৰদৰ্শী বটাপ্ৰাপ্ত জয়ন্ত কুমাৰ দত্তৰ গ্ৰন্থমোচন। জয়ন্ত কুমাৰ দত্তৰ জীৱনৰ প্ৰথমখন গ্ৰন্থ হৈছে যোগবিদ্যা আৰু গুৱাহাটীৰ প্ৰেছ ক্লাবত উন্মোচন কৰা হৈছে এই গ্ৰন্থখন। গ্ৰন্থবাৰ্তা প্ৰকাশন গোষ্ঠীৰ দ্বাৰা প্ৰকাশিত হৈছে এই গ্ৰন্থখন। যোগবিদ্যাৰ ৰোগ নিৰাময়ৰ প্ৰাচীন উপাসাৰ বিধি নামৰ গ্ৰন্থখন উন্মোচন কৰে বিশিষ্ট অনুবাদক কবিতা দত্ত গোস্বামীয়ে। অন্তৰ্গত দ্বিতীয় ষান্মাসিকৰ ছাত্ৰ-ছাত্ৰীসকলে হাত পুথি হিচাপে ব্যৱহাৰ কৰিব পাৰিব আৰু শিক্ষকতাৰ সমান্তৰালভাৱে যোগ সাধনাত বৰ্তি হৈ নৱপ্ৰজন্মক যোগ চৰ্চাৰ প্ৰতি আকৰ্ষণ কৰা জয়ন্ত কুমাৰ দত্তৰ অন্যতম লক্ষ্য আৰু উদ্দেশ্য। আৰু আত্মা একত্ৰিত কৰাৰ বিষয়টোৱেই হৈছে যোগ। আৰু ইয়াৰ যোগেদি ৰাইজে আমাৰ সাধাৰণতে যিবোৰ ৰোগ বা আক্ৰান্ত হৈ থাকোঁ ৰোগত, সেই ৰোগবিলাকৰ নহ'বৰ কাৰণে বা হৈ থকাসকলৰ নিয়ন্ত্ৰণ কৰিবৰ কাৰণে এই যোগবিদ্যা কিতাপখন মোৰ প্ৰকাশ কৰিবলৈ অৰ্থাৎ মোৰ লিখিবলৈ ৰাইজক জনাবলৈ মন আছিলে। ব্যক্তিগতভাৱে মই দুই চাৰি ঠাইতে দেখুৱাব পাৰোঁ, গতিকে সমগ্ৰ অঞ্চলৰ বা মানুহৰ সেৱাৰ কাৰণে মই মোৰ পদক্ষেপ আৰু ভৱিষ্যতে মই আৰু আগবঢ়াই নিবৰ কাৰণে মই আশা কৰিছোঁ। ইয়াৰ যোগেদি আপোনাৰ আমাৰ সৰ্বসাধাৰণতে আমাৰ যাৰ ধৰি লওক উচ্চ